বাতাবৰণৰ মাজত পার্থক্য মই আপোনালোকেও দিছো আপুনি এজন বখমপুৰৰ বাসিন্দা আপোনাৰ মুখখন দেখিয়ে আমি বুজিছো যে উল্লাহৰে আমাৰ লৈছে এবাৰ অন্তত 126 টা সমষ্টিৰ ভিতৰত সুৰেশ বৰা কংগ্ৰেছৰ পাৰ্টিৰ যে বহমপুৰৰ পৰা বিজয় হ'ব সেই কথাটো ৰাইজৰ মুখে মুখে বহু কাৰণত কাৰণ ইয়াৰ পৰা এজন জিয়ে নহক আদৰ্শ নীতিৰ লগত মিল নাথাকিলো প্ৰফুল্ল মহন্ত আমাৰ চুক্তি স্বাক্ষৰকাৰী আছিল তেওঁক যেনেকে বিজেপিয়ে ঠগালে এই কথাবাৰ্তাবিলাকো যিখিনি তৃণমূলৰ এজিপি মানুহ সেই সকলো ভাল পোৱা নাই আৰু গোটেই অগপত দলটোক নিষেধ কৰিছে মাত্ৰ তিনিজন মন্ত্ৰীয়ে গতিকে এই কথাবাৰ্তাবিলাকেও বহুখিনি বহুত আজি আমি পাম বুলি আমি আশা ৰাখিছোঁ সুৰেশ বৰাৰ আপোনাৰ বিজয়ীটো আমি নালাগে বিজেপিয়ে ভাবিছে যে আৰু বিজেপিৰ কৰ্মীসকলৰ মনবিলাকো বেয়া কাৰণ বিজেপি যিজন দিছে সেইজন অলৰেডি তেওঁক এতিয়া উঠিছে ইলেকশ্যনত তেওঁ টেষ্ট কৰিছে মানুহে আৰু মানুহে তেওঁক ৰিজেক্ট কৰিছে টেষ্টেড ৰিজেক্টেড মানুহ সামগ্ৰী তেওঁ হৰা নাছিল জানো গতিকে তেওঁ এইবাৰ ইয়ালৈ আহিছে তাৰপিছত সিফালে যাব তাৰপিছত ইফালে যাব গতিকে ৰাইজে বুজি পাইছে সুৰেশ হ'ল একে ঘাঁ বনৰ লগত লাগি থকা বৰহমপুৰৰ এজন স্থানীয় যুৱক তেওঁক এইবাৰ ৰাইজে বিধায়ক হিচাপে বিচাৰিছে আৰু এইবাৰ 126 টা সমষ্টিৰ ভিতৰত ৰেকৰ্ড সংখ্যক ভোটেৰে সুৰেশ বৰা ডাঙৰীয়া